এণ্ট্ৰিৰে যদি মিডিলেণ্ট্ৰি কৰো নচেত ব্লক টি এণ্ট্ৰি আপোনাৰ জেণ্ডৰ ৰে আপোনাৰ ফিমেল এিলেক্ট কৰবে এপ ভেছ কু এণ্ট্ৰি কৰোৰে আছিল এতিয়া আপোনাৰ ইমেল আছে এতিয়া আপোনাৰ ভাল মোবাইল নম্বৰ টি দেখে যিপি আম্বু এণ্ট্ৰি কৰবট উপ ৰেষ্টিকেন এণ্ট্ৰিড ক্ৰিয়েট কৰিব আপোনাৰ মিনিমম আঠাৰেক হৈ যোয়াৰিম্বল ৰম পাছৱৰ্ড ৰে পুথি থাকে কনফাৰ্ম

তপরে পঢ়ি নিয়ন্তু তপরে স্ক্রল ডাউন করি এটি সাবজেক্ট সিলেক্ট করিবে আপোনকৰ পোষ্ট গ্ৰাজুয়েশন ৰে কোন সাবজেক্ট নেহি থিলে সেই হিসাব ৰে চুজ কৰি নেবে গুটি সাবজেক্ট হি চুজ কৰি পৰিবে সাবজেক্ট চুজ কৰা পাৰে স্ক্রল ডাউন কৰি এটি সেভ এণ্ড কন্টিনিউ ৰ ক্লিক কৰিবে সেভ এণ্ড কন্টিনিউ ওপৰ ক্লিক কৰা পাৰে যা সব এন্ট্ৰী কৰিলে সেভ হৈজিবো নেক্সট পেজ ৰ এটি পার্সোনাল ডিটেলস এন্ট্ৰী কৰিবা তপরে পার্মানেন্ট এড্ৰেছ কৰেসপনডেন্স এড্ৰেছ কেটগৰি অফ এপ্লিকেণ্ট ক্রিমিনাল প্ৰসিডিং কোৱালিফিকেচন ডিটেলস अदर ডিটেলস ডিক্লেৰেশ্বন আপলোড সিগনেচার এণ্ড ফটো এ সব গুডিক আমি ক্লিয়ৰ কৰি পুডিগো এন্ট্রি হলা এটি ঠিক চিহ্ন আসিজিবো পার্সোনাল ডিটেইলস রে প্রথমে এটি मिस्टर না মিসেস সিলেকশন রে এটি চুজ করিবে নেম টি এ আপনকর আসি যাইছি ফাদারস নেম রে টি এন্ট্রি করিবে নেম রে মাদারনক নেম টি এন্ট্রি করিবে এটি রিলিজিওন কোন রইছি আপনকর হিন্দু মুসলিম খ্রিস্টান যাহা করিবে আদার টি অটোমেটিক আসি যাইতিব ক্যাটেগরি আপনকর কোন রইছি ইউআর এসসি এসটি এসসিবিসি যাহা বি আছে সিলেক্ট করি পরিবে আর

চিহ্ন আহি যায় আপোনাৰ আপোনাৰ ডিষ্ট্ৰিক্ট কণ ৰ এণ্ট্ৰি কৰবে তাপেৰে আপোনাৰ ভালিড পিন্ নম্বৰ টি এণ্ড কণ্উ ক্লিক কৰো এণ্ড কণ্টিন ক্লিক কলা দেখি পাৰিব পৰমানেণ্ট আদ্ৰেছ টিভ হৈ যায় টিক চিহ্ন আহি যায় আদ্ৰে কৰিব যদি আপোনাৰ যদি নেকি ন্লিক কলপেৰে ক্লিক কৰো ক্লিক কৰা দেখি পাৰিবেন্স আছে বৰ্তমান কাটগৰীণ্ট ৰেণ্ট্ৰেটগৰী আপোনাৰ কিলা ৱিতেক্ট কৰিলে হয়ে যাইছি আর ইউ এন এমপ্লয়ি অফ ওড়িশা गवर्नमेंट যদি আপন ওড়িশা गवर्नमेंट রে কিচি জব করতিবে এস উপরে ক্লিক করিবে এটি ক্যাটাগরি কোন রইছি পার্মানেন্ট কি টেম্পোরারি এটি সিলেক্ট করিবে তারপর এটি সিলেক্ট ডিপার্টমেন্ট রে আপন কেও ডিপার্টমেন্ট রে জব করুছান্তি এটি সিলেক্ট করিবে তারপর ডেট অফ ডিপার্টমেন্ট এনগেজমেন্ট রে কেও ডেট রে আপন জয়েন করতিলে ডেট টি কো সিলেক্ট করিবে অ্যাপয়েন্টিং অথরিটি কি থিলে এটি এন্ট্রি করিবে যদি ওড়িশা गवर्नमेंट रे জব করু না থিবে তেবে এডি নাও উপরে ক্লিক করিবে আর ইউ নেক্সট সার্ভিসম্যান এডি এক্স সার্ভিসম্যান আমি আগর অলরেডি চুজ

फार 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 क्लिक करेंगे और तार डिटेल्स टी एंट्री करेंगे जदि के एफआईआर फाइल होना तबे नो पर क्लिक करेंगे वेदर एनी प्रोसिक्यूशन इज पेंडिंग इन एनी कोर्ट ऑफ लॉ अगेंस्ट यू आपनका नेम रे किछि प्रोसिक्यूशन जदि पेंडिंग रही छि तबे एठी ये सुपर क्लिक करेंगे तापर एठी तार डिटेल्स एंट्री करेंगे केबे चार्ज शीट होइथिला एठी डेट टी एंट्री करेंगे नेचर ऑफ ऑफेंस एठी एंट्री करेंगे सेक्शन अंडर व्हिच चार्ज हैज बीन फिल्ड केउ सेक्शन पई चार्ज शीट एठी एंट्री करेंगे जदि ए कैटेगरी रु बिलोंग करू नथिबे तबे नौ पर क्लिक करेंगे वेदर एनी

এণ্ট্ৰিটে ইয়াৰ অফ পাচ ৰে আপোনালোকৰ টেনৰ পাছিং ইয়াৰ টি এণ্ট্ৰিজি ফৰ্মিপি কৰি বাকী এণ্ট্ৰি কৰিব নেম অফুচন কৰিব আপোনাৰ পোষ্টুচন ইনষ্টুচন বা ইউনিভাৰ্চৰ নেম টি এণ্ট্ৰি পোষ্টুচনৰ মাৰ্ক টি আপোনাৰ যদি মাকিমাম মাৰ্ক কেনে এণ্ট্ৰি কৰাৰ মাৰ্ক অফটাইন ৰে আপোনাৰ কেনেকে আছিল এণ্ট্ৰি পিজিটেজ ট্ৰিটি ইয়াৰ অফ পাচ ৰে পিজি ৰ ইয়াৰ অফ পাৰ্চিং ট এণ্ট্ৰি কৰো মাৰ্ক টিপি ফৰ্ম ক্লিক কৰি এতিয়া মাকাম চিজি পি এনে টোটালিপি কেনেকে এণ্ট্ৰিজিটাইন মাৰ্ক ৰে আপোনাৰ এণ্ট্ৰি কৰবেজ টি এণ্ট্ৰি

আপোনাৰ পঢ়ো এণ্ট্ৰি কৰো কলেজ কাটেগৰী নন গভৰ্ণমেণ্ট এই গেষ্ট ফেকালি ব্লক গ্ৰাণ্ড ষ্টাফ নেজমেণ্ট ষ্টাফ টেক্ট কৰিব

કલિક કરંતું દેખાઈ પડતું નેક્સ્ટ પેજ રે ડીક્લેરેશન ટી માંથી ટિક થઈ જઈ છે એબે અપલોડ સિગ્નેચર એન્ડ ફોટોગ્રાફ સિગ્નેચર ઓર ફોટોગ્રાફ અપલોડ કરીબા ફોટોગ્રાફ રે સાઈઝ રહી છે લેસ ધન 1 MB સે પછી સિગ્નેચર રે સાઈઝ માંથી લેસ ધન 1 MB રહી છે એવમ થમ ઇમ્પ્રેશન માંથી સેમ રહી છે એટી બ્રાઉઝ ઉપર ક્લિક કરી ફોટો ફાઈલ ટી કુ સિલેક્ટ કરી અપલોડ કરી નેબે સે પછી સિગ્નેચર એવમ થમ ઇમ્પ્રેશન માંથી બ્રાઉઝ ઉપર ક્લિક કરી ફાઈલ ટી કુ સિલેક્ટ કરી અપલોડ કરી નેબે તાપરે સેવ એન્ડ કન્ટિન્યુ ઉપર ક્લિક કરીબે સેવ એન્ડ કન્ટિન્યુ ઉપર ક્લિક કલા પરે આપણકો એપ્લિકેશન ટી વ્યૂ થઈ જઈ છે એટી લેખી પડતબે ભલા હવે ચેકઆઉટ કરી નિયંતું ચેકઆઉટ કલા પર પ્રોસીડ ટુ પેમેન્ટ ઉપર ક્લિક કરીબે પ્રોસીડ ટુ પેમેન્ટ ઉપર ક્લિક કલા પર એપ્લિકેશન ફી ત આવી જઈ છે એટી તારા ડિટેલ્સ રહી છે એટી એપ્લિકેશન આઈડી નંબર રહી છે આ કો નોટ કરી નેબે એપ્લિકેશન ફી રહી છે આપણ કો કેટેગરી અનુસાર આપણ કો એપ્લિકેશન ફી એટી શો કરીબો એપ્લિકેશન આઈડી નંબર ટી આપણ નોટ કરી નેબે પેમેન્ટ કલા સમય રે দরকার હેબો ફોર સક્સેસફુલ જનરેશન ઓફ એપ્લિકેશન ફોર્મ ફિલ અપ ધ અબોવ ડિટેલ્સ ઇન ધ SBI પેમેન્ટ પેજ આફ્ટર સક્સેસફુલ પેમેન્ટ ઇટ વિલ टेक अप्रोक्सीमेटली ट्वेंटी फोर आवर्स टू डाउनलोड द कमन आप्लिकेसन फर्म पेमेंट सक्सेसफुल होगा ट्वेंटी फोर आवर्स लगे कमन आप्लिकेसन फर्म र डाउनलोड एपड़ जमार व्यस्त होते हैं बर्तमान पे ना उपर तो क्लिक करते हैं ये देखिए पड़ते हैं पेमेंट प्रोसेस गुड़िक रही एंटर पेमेंट डिटेल्स भेरीफाए पेमेंट डिटेल्स कम्प्लीट पेमेंट प्रिंट रिसीप्ट ये प्रोसेस गुड़ी को फलो कर पेमेंट करवा पेमेंट डिटेल्स एंट्री करवा पेमेंट कैटेगरी अलरेडी चूज हो सारी आप्लिकेसन पूर्व पेज रे जहाँ मुझे नोट करने এণ্ট্ৰুজ কৰ ফুল নেম টি এণ্ট্ৰি কৰিব

આસી જઈ છી ભલા બરે દેખી નંતું તાપરે નેક્સ્ટ ઉપર ક્લિક કરંતું નેટ બેન્કિંગ પે ઓછી એટી સ્ટેટ બેંક એવમ અધર બેંક રહી છી નેટ બેન્કિંગ મધે કરી આપણ પેમેન્ટ કરી પરિબે એટી રૂપે ડેબિટ કાર્ડ રહી છી ચૂઝ કરી આપણ પેમેન્ટ કરી પરિબે કેમબા આપણ કો હિસાબ રે આપણ કો બાખરી થિબા એવેલેબલ પેમેન્ટ મોડ રે આપણ પેમેન્ટ કરી પરિબે જોદી ડેબિટ કાર્ડ ચૂઝ કરું છંતી તબે ક્લિક હિયર ઉપર ક્લિક કરંતું દેખી પડતવે એડી કાર્ડ નંબર રે કાર્ડ નંબર ટી એન્ટ્રી કરીબે એક્સપાયર ડેટ મન્થ યર આપણ ચૂઝ કરીબે કાર્ડ હોલ્ડર નેમ રે કાર્ડ હોલ્ડર કા ફૂલ નેમ ટી એન્ટ્રી કરી

कन करी पछरी परिबे भिडियो टि कु प्रथम र शेष पर्यंत देखि तिबारु धन्यवाद भिडियो टि द्वारा केसी हेल्प होइतिले लाइक शेयर सब्स्क्राइब निश्य करन्तु नेक्स्ट भिडियो र अपडेट पय बेल आइकन उपरे क्लिक करी ऑल बटन टि कु टिक करिनियन्तु रहुची धन्यवाद जय जगन्नाथ